নিউজ এইটিনৰ বাতৰি প্ৰভাৱ পংকিল পথে ৰূপ ললে পকী পথৰ উলাহত পকী পথত নাচোন ৰাইজৰ ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৰ দুৰ্গম খাওৰাঙৰ পৰা গোলমা সংযোগী পথৰ বিধ্বস্ত অৱস্থাৰ বাতৰি সম্প্ৰচাৰ হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত। জনপ্ৰতিনিধিৰ আওকাণ, বিভাগীয় কৰ্তৃপক্ষৰ অৱহেলাত বছৰ বছৰ ধৰি জৰাজীৰ্ণ হৈ আছিল এই পথছোৱা। বিভিন্ন ষড়যন্ত্ৰত ঠিকাদাৰেও কাম আৰম্ভ কৰিব পৰা নাছিল এই পথছোৱাৰ, যাৰ ফলত জমৰ যাতনা ভোগ কৰি আহিছিল অঞ্চলবাসীয়ে। আৰু এই বাতৰি সম্প্ৰচাৰ হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত। তাৰ পাছতেই স্থানীয় বিধায়ক তথা মন্ত্ৰী ৰিহন দৈমাৰীৰ তৎপৰতাত আকৌ কাম আৰম্ভ কৰি পথ নিৰ্মাণৰ কাম শেষ কৰে ঠিকাদাৰে। আমাৰ ফূৰ্তি লাগিছে, অলপ ভাল লাগিছে, ভাল লগাৰ কাৰণে আমি ওলাই আহিছোঁ। আৰু এই ৰাস্তাটো আগতে আপোনাৰ এনেকুৱা ৰাস্তা আছিল যে চাইকেল লৈ যাবলৈ, স্কুলৰ ল'ৰা ছোৱালীক স্কুল যাবলৈ, এই সকলো ক্ষেত্ৰতে অসুবিধা আছিল। এতিয়া বৰ্তমান 108 আহিব পৰা হ'ল, সকলো ফালৰ পৰা আমাৰ এতিয়া বৰ্তমান সুস্থ। ৰাস্তাটো হোৱাৰ কাৰণে সবৰে আনন্দ, আৰু আমি বিশেষকৈ আমি চৰকাৰখনক ধন্যবাদ, লগতে এই যে ৰাস্তাটোৰ কাম কৰিলে কণ্ট্ৰেক্টৰজন, তেখেতলৈ বহুত আমাৰ ৰাজকুমাৰ জৈন, তেখেতৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। উল্লেখযোগ্য যে পৰ্যটনৰ বহু সম্ভাৱনা থকা খাওৰাং অঞ্চলৰ এই পথছোৱা পুনৰ মেৰামতি কৰাত এতিয়া উৎফুল্লিত হৈ পৰিছে অঞ্চলবাসী। ইয়াৰ উপৰি এই পথছোৱা মেৰামতি হোৱাৰ লগে লগে দুৰ্গম স্থানসমূহলৈ যাব পৰা হ'ল 108 এম্বুলেঞ্চৰ বাহন। পথছোৱা পকী হোৱাৰ বাবে সকলো ফালৰ পৰা এক বৃহৎ সকাহ লাভ কৰা গাঁওবাসীয়ে পকী পথলৈ ওলাই আহি এনেদৰে নাচি বাগি উলাহত মতলীয়া হৈ পৰিল। নিউজ 18ৰ বাতৰিৰ প্ৰভাৱত দুৰ্গম কেঁচা বোকাময় পথ গুচি পকী পথ হোৱাত প্ৰশাসনৰ লগতে নিউজ 18 অসম নৰ্থ ইষ্টকো কৃতজ্ঞতা জ্ঞাপন কৰিলে গাঁওবাসীয়ে। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।